এইখিনি ইয়াত ডাঙৰ কুকুৰাখিনি আছে নজাকৈ থাকে মোৰ লগত একদম মৰম কৰিলে বহি দিব এতিয়া চাব আপোনালোকে ই শুয়ে দিব সেইটো শুই দিলে এই ধুনীয়াকৈ ইয়াক খজুৱাই থাকিব পাৰি আৰু ই হ'ল ব্ৰিডাৰ য়ৰ্কশ্বায়াৰ ব্ৰিডাৰ এইটো ধুনীয়াকৈ চাওক মোৰ ভিডিঅ'বিলাক সকলোৱে চায় ভিউজো ভাল আহে কিন্তু ছাবস্ক্ৰাইব কৰিব পাহৰি যায় আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল বটনটো দবাই দিব নমস্কাৰ বন্ধুসকল মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ বহুতে কৈ আছিলে যে আপোনাৰ ফাৰ্মখন দেখক আপোনাৰ ফাৰ্মখন দেখক চ' আজি আপোনালোকৰ লৈ আহিছোঁ মোৰ নিজৰ ফাৰ্মখন এইখন আছে আমাৰ ঘৰৰ একেবাৰে ওচৰত ঘৰ মোৰ সেইফালে অলপ দূৰ 100 মিটাৰ্ছমান হ'ব 150 মিটাৰ্ছ হ'ব চ' এইখিনি এৰিয়াত মই ফাৰ্মিং কৰি আছোঁ আপোনাৰ ফাৰ্মখন আমাৰ যিটো মথুৰাপুৰৰ যিখন ফিল্ড আছে কলেজ ফিল্ড আছে কলেজ ফিল্ডৰ মুখেদি সোমাই আহিলে আপুনি যিটো মুখৰ ৰাস্তাটো সোমাই আহিলে অকণমান আপুনি পাবই ফাৰ্মখন অকণমান আগলৈ আহিলে আৰু এইবিলাক খেতি কৰা হৈছিলে বাট কি হ'ল কুকুৰা বৰ উৎপাত কৰে কুকুৰা যিহেতু আছে আৰু ছাগলীখিনি সোমাই যায় ফেঞ্চিং দি ৰাখিব পৰা নাই সিহঁতক এইফালে আপোনাৰ গোটেইখিনি নেপিয়াৰ কৰিছিলোঁ নেপিয়াৰ খাই শেষ কৰিলে এতিয়া চাচি পুলিখিনি আছে চাচি পুলি লগাই থৈছোঁ এইফালে আৰু এইফালে এনেকৈ তাৰপিছত এখন গেটেদি সোমাই আপুনি প্ৰথম মোৰ এইটো মানুহ থকাৰ যিটো ৰুম আছে এইটো প্ৰথম ৰুমটো একচুৱেলি কালি ৰাতি বৰষুণ আছিলে খুব বৰষুণ দিছিলে সেইকাৰণে অকণমান পানী হৈছে এইটো হ'ল মানুহ থকাৰ কাৰণে ৰুম ইনভাৰ্টাৰ ইয়াতে আছে গোটেইখিনি খোৱা বস্তু ইয়াত দানা ইয়াতে ৰাখোঁ আমি একচুৱেলি দানাৰ কাৰণে মই আৰু এটা ৰুম বনাই আছোঁ বেছি দিন হোৱা নাই ফাৰ্মখন আৰম্ভ কৰা ডিচেম্বৰত আৰম্ভ কৰিছিলোঁ কনষ্ট্ৰাকশ্যনবিলাক চলি আছে সেইকাৰণে অকণমান টাইম লাগিছে আৰু এইটোত মই দানাৰ কাৰণে ৰুম এটা বনাই আছোঁ আৰু এইটো মই নিজে থকাৰ কাৰণে এটা ৰুম বনাই থকা হৈছে মই দেউতা মাক কোনোবা থাকিম আৰু এইফালে হ'ল মোৰ ছাগলী কুকুৰা গঁৰালটো এইটো কুকুৰা গঁৰাল এইটো খুব দীঘলে আছে আপোনাৰ 96 আছে 48 দুটা হয় 96 আৰু 20 ব্ৰেডটো আছে আৰু ইয়াতে মই পোৱালিবিলাক একচুৱেলি এইখন নেট বান্ধি থকা হৈছে পোৱালিখিনি ওলাই আহিছে সেই নেটখিনি বান্ধি থকা হৈছে পৰি থকা যিখিনি দেখিলে আপোনালোকে আৰু ইয়াতে মই পোৱালিখিনি ৰাখিছোঁ এতিয়া ইহঁতক মানে যিটো বৰ্ডিঙত ৰখা আছিলে বৰ্ডিঙৰ পৰা উলিয়াই ইহঁতি এনেকৈ নিজে চৰিব পৰা হৈছে তো এনেকৈ থাকে বাহিৰলৈ ওলাই আহে এক টাইম মই উলিয়াই দিওঁ একচুৱেলি সিহঁতক এক টাইম আমি দেউতা বা মই আহোঁ 4টামান বজাৰ পৰা 6টামান বজালৈকে গধূলি হোৱালৈকে উলিয়াই দিয়া হয় সিহঁতক আৰু এইফালে আছে মোৰ ডাঙৰ কুকুৰাখিনি ইহঁতি ওলাই যাব নোৱাৰে নেটখন খুলিলে ফুল হৈ আছে এইখিনি ইয়াত ডাঙৰ কুকুৰাখিনি আছে ওলাই আহিব মই বন্ধ কৰি দিওঁ ৰ'ব ত' এইটো আৰু এইখিনি হ'ল মোৰ ছাগলী এইটো ছাগলী গঁৰাল এইটো ছাগলী ইয়াত ছাগলী আছে ছাগলী 18টা আছে এজনী ছাগলী তাত সোমাই আছে আৰু সেইটো হ'ল মোৰ গাহৰি গঁৰাল ফাৰ্মখন আমি আৰম্ভ কৰিছিলোঁ যোৱা বছৰ ডিচেম্বৰ 21 পৰা আৰম্ভ কৰিছোঁ কনষ্ট্ৰাকশ্যন চলি আছে কিবাকিবি কুকুৰা অলৰেডি অলপ বিকা হ'ল আৰু এইটো হ'ল মোৰ গাহৰি গঁৰালত এতিয়া মই পটাছটো ৰাখিছোঁ কিন্তু কনষ্ট্ৰাকশ্যন চলোৱাৰ কাৰণে পটাছখিনি মই ৰাখিছোঁ এনেকৈ ইয়াতে আনি পিনি এনেকৈ আমি ধুই লওঁ পটাছ ইয়াতে পটাছ ৰখা হৈছে অলৰেডি মই চফা কৰিলোঁ গোটেইখিনি চফা কৰা হ'ল আৰু গাহৰি গঁৰালটো হ'ল মোৰ 1 2 3 4 5 6 7 8টা ৰুম আছে 2টা ডাঙৰ ৰুম এইটো 10x10 ৰুম এইটো 10x10 ৰুম আজি গোটেই 7 লেতেৰা পটাছ সেইফালে এটা 10x6 ৰুম 3টা ৰুম ব্ৰিডিঙৰ কাৰণে 3জনী মোৰ মাইকী আৰু এইখিনি হ'ল মোৰ এইখিনি বেছি দিন হোৱা নাই 2-2.5 মাহমান হৈছে অনা মই এইটো মই ধেমাজিৰ পৰা আনিছিলোঁ এইখিনি ক্ৰছবিট হয় মাংসৰ কাৰণে ৰাখিছোঁ এইখিনি 4টা ইয়াত মাংসৰ কাৰণে আছে আৰু এইফালে আপোনাৰ হেমশ্বেয়াৰ মাইকী 2জনী ফিমেল হেমশ্বেয়াৰ তাৰপিছত ইয়াত এই বগাটো হ'ল আপোনাৰ মাংসৰ কাৰণে আৰু ই হ'ল ব্ৰিডাৰ হেমশ্বেয়াৰ তাৰপিছত এইজনী ক্ৰছ আপোনাৰ ফিমেল ক্ৰছ এজনী হিট আহিব হৈছে মাৰ্চত অনাটো সিহঁতৰ আজি হ'ল ছেপ্টেম্বৰ 7 মাহ হৈছে হিট আহিব এতিয়া ধুনীয়াকৈ হিট আহিব হৈছে আৰু এইটো হ'ল মোৰ মেইন ব্ৰিডাৰটো ই খুব মানে মজাকৈ থাকে মোৰ লগত একদম মৰম কৰিলে বহি দিব এতিয়া চাব আপোনালোকে ই শুয়ে দিব সেইটো শুই দিলে এই ধুনীয়াকৈ ইয়াক খজুৱাই থাকিব পাৰি আৰু ই হ'ল ব্ৰিডাৰ য়ৰ্কশ্বায়াৰ ব্ৰিডাৰ এইটো ধুনীয়াকৈ চাওক এই ধুনীয়াকৈ ইয়াৰ লগত একদম মৰম কৰি বহি থাকিব পাৰি ই ধুনীয়াকৈ থাকে আৰু এইকেইটা হ'ল মাংসৰ কাৰণে ৰেডি হৈ আছে 3টা অলৰেডি 60+70 মান হৈছে কেজি আৰু বিহু মানত এইকেইটা উলিয়াই দিব পাৰিম চাগে তাৰপিছত সেইজনী হ'ল ফিমেল য়ৰ্কশ্বায়াৰ তাইও হিট আহিব হৈছে আৰু এইজনীও হিট আহিব হৈছে এজনী হিট আহিব হৈছে তাৰপৰা এইকেইটা এনেকৈ গাহৰি গঁৰালটো এনেকৈ আৰম্ভ কৰিছোঁ আজি পটাছ পানী মাৰিলোঁ পটাছটো মই ইয়াতে গুলি থওঁ আপোনালোকক কৈছিলোঁ আৰু পটাছ স্প্ৰেটো একচুৱেলি হেৰি হৈ গ'ল বেয়া হৈ গ'ল স্প্ৰেটো একচুৱেলি সোমাই যায় পটাছখিনি চফা কৰি নথ'লে ল'ৰাকেইটা যিকেইটা থাকে
ত' এনেকৈ এতিয়া মাৰিব দিছোঁ, এনেকৈ তাহাঁতি মাৰি দিয়ে পটাছ 2 দিনৰ মূৰে। তাৰপিছত আপোনাৰ হৈ গ'ল গাহৰি কথা ইমানেই। বাকী মই ডিটেইল ভিডিঅ' কৰিম গাহৰি ফাৰ্মখনত কেনেকুৱা কি হৈ আছে, কেনেকৈ আৰম্ভ কৰিছিলোঁ, মই আজি সেইখিনি কথাই ক'বলৈ বিচাৰিছোঁ। তাৰপিছত ছাগলীখিনি তাত থাকোঁ, আৰু এইটো ফিল্টাৰ এটা বনালোঁ, ফিল্টাৰ এটা। তাৰপিছত আৰু আপোনাৰ ফাৰ্মখন আৰম্ভ কৰোঁতে একদম মাটিখিনি খুব ফিল্ডৰ মাটিৰ নিচিনা আছিলে। চ' খুব টান মাটি, খেতি বাতি খুব ভালকৈ নহয় ইয়াত। চ' তেনেকৈ আৰম্ভ কৰিছোঁ, লাহে লাহে আগবাঢ়ি আছে বস্তুবিলাক, কামবিলাক লগাই থকা হৈছে, ৰুমবিলাক বনাই থকা হৈছে। চ' সেইফালে একচুৱেলি সেইটো ছাইডত কনষ্ট্ৰাকশ্যন চলি থাকিলেও সেইফালে মানুহখিনি যাব দিয়া নহয়, বা কোনো নাযায়ো, মোক অলৰেডি কোৱা হৈছে সেইখিনি মানুহক। চ' তেনেকৈ আগবঢ়াইছোঁ যিটা ল'ৰা থাকে। আৰু দানা, গাহৰি দানা, মই যি দানাৰ দাম সেইকাৰণে মই কি কৰিছোঁ, কচু এইবিলাক চব আনি সিহঁতি বনায়। কচু মানে ৰাইচ পলিচ, চাপৰ মিক্স কৰি, তুঁহগুৰি মিক্স কৰি এটা দানা বনাওঁ। আৰু লগত মই কমাৰ্চিয়েল ফিড গডৰেজৰ ইউজ কৰোঁ, গডৰেজৰ ইউজ কৰিছোঁ। ঠিকে আছে, যদি গডৰেজৰ মই ইভাগে খোৱালে মোৰ 5 দিন 4 দিন গ'ল হয় গোটেইকেইটাৰ মাজত, মোৰ এতিয়া 10 দিন গৈছে। তেনেকৈ মিলাইছোঁ আৰু মাহেকত মানে 4টামান মই দানা দৰকাৰ হৈছে এতিয়া। বেলেগটো ইটো মানে আমাৰ বনোৱা দানাটো বেছিকৈ দিছোঁ। চ' কুকুৰা আছে আপোনাৰ এতিয়া মোৰ ওচৰত 750 মান কুকুৰা আছিলে কুকুৰা অলৰেডি গোটেইখিনি চেল কৰা হ'ল। চ' তেনেকৈ আৰু আৰম্ভ কৰিছোঁ, আৰু লাহে লাহে আগবাঢ়ি গৈ আছোঁ বস্তুখিনি। ফাৰ্মিংখন একচুৱেলি চবেই বিচাৰিছিলে চাবলৈ, সেইকাৰণে দেখালোঁ। আৰু এইটো ৰুম আমাৰ থকাৰ কাৰণে ৰুম, যিকেইটা 2টা ল'ৰা থাকে সিহঁতৰ কাৰণে এইটো ৰুমটো ৰেডি কৰি দিছোঁ। দানা চানাখিনি ইয়াতে ৰাখোঁ গোটেইখিনি, আৰু সেইটো দানাৰ কাৰণে একচুৱেলি ৰুম বনাই আছোঁ আৰু ইয়াতে সিহঁতি এনেকৈ থাকে। মেইন কিন্তু কুকুৰাৰ কাৰণে হ'লে ইনভাৰ্টাৰ লাগে আপোনালোকক। ইনভাৰ্টাৰটো নহ'লে আপোনাৰ কি হয়, যেতিয়া ধৰি লওক পোৱালি পাছত বৰ্ডিং কৰি থকা হয়, লাইন গ'লে বহুত পোৱালি ডেথ হোৱাৰ চান্স থাকে। মই সেইকাৰণে ইনভাৰ্টাৰটো হেৰি কৰি লৈছোঁ, ইনভাৰ্টাৰ আৰু আপোনাৰ পানীটো মেইন। ত' তেনেকেই আৰম্ভ কৰিছোঁ গোটেইখিনি বস্তু। আৰু ছাগলী এতিয়া আছে 17টা ছাগলী আছে 17টা, গাহৰি আছে 15টা, মেল ফিমেল মিলাই। আৰু মোৰ ব্ৰিডাৰ একচুৱেলি এটাই ছাগলীৰ ক্ষেত্ৰত, এটা সেইটো চিৰহি ব্ৰিডাৰ হয়। বাকীখিনি ফিমেল চব অলৰেডি 4জনী পোৱালি দিলে, 7টা পোৱালি দিলে। তাৰপিছত বাকী আপোনাৰ কুকুৰা এতিয়া 750 আছে, তাৰপিছত বিকি আছোঁ, 2-এটাকৈ গৈ আছে। পূজা আগত বিকি উলিয়াই দিম বুলি ভাবিছোঁ, কিন্তু অলৰেডি মানে 700 গ্ৰাম 800 গ্ৰাম হোৱাগৈ নাই কুকুৰাখিনি। এনেকৈ কুকুৰাখিনি এক টাইম উলিয়াই দিয়া হয়, বাকী এনেকৈ ভিতৰত ৰাখিও দানা দিয়া হয়, তেনেকৈও ৰাখোঁ। পিছবেলা টাইমত অলপ উলিয়াই দিওঁ। তাৰপিছত আৰু সিফালৰ বাৰীখনত নেপিয়াৰ কৰিবলৈ ৰেডি কৰিছোঁ, নেপিয়াৰ কৰি আছোঁ। কৰিবলৈ মানে এইবাৰটো নহ'ল কৰা, নেক্সট বাৰ কৰিব লাগিব। ইয়াত কৰিছিলোঁ কিন্তু হেৰি নহ'ল, গোটেই কুকুৰাই খাই দিলে। এইফালে আমাৰ নিপেন্দা আহিলে, কামত লাগি আছে, ভঁৰালৰ কামত। নিপেন্দা কিমান দিন লাগিব? আজি ভঁৰাল খতম হ'ব? মজা, আজি শেষ হ'ব, ভঁৰালটো বনাই শেষ হ'ব। মানে দানাও ৰাখিব লাগে, চাউল তাউলখিনি ৰাখিবলৈ লাগে। তাৰপিছত সেইটো এটা মই ৰুম এটা বনাই আছোঁ আপোনাৰ হেৰিৰ কাৰণে, গাহৰিখিনি ধৰি লওক এতিয়া কোনোবা বেপাৰীয়ে আহিলে নিবলৈ, বেপাৰীক দেখুওৱাৰ পিছত গাহৰিটো তাৰমানে গঁৰালত বেপাৰীটো সোমোৱা মই চাবলৈ দিব নোৱাৰোঁ। চ' এইটো এটা ৰুম বনাই আছোঁ। যেতিয়া ধৰি লওক যিটো বিকিবলৈ আছে সেইটো উলিয়াই আনি ইয়াতে মই 3 ইঞ্চি ৱাল দিম, বেছি ওখ নকৰোঁ, এইটো অলপ দি ধুনীয়াকৈ 4-5 দিন ৰাখিব পাৰিম। আৰু ধৰি লওক ক'ৰবাৰ পৰা পোৱালি আনিলেও ধুনীয়াকৈ ইয়াত পোৱালিবিলাক ৰাখিব পাৰিম। পোৱালিবিলাক অলপ দিন ৰাখি, এসপ্তাহ 10 দিন ৰাখি তালৈ দি দিব পাৰিম। বাৰীখন অকণমান ডাঙৰে বাৰু, কিন্তু কি হৈছে বাউণ্ডেৰীটো মাৰা নাই, বাউণ্ডেৰী মাৰিব লাগিব লাহে লাহে। এতিয়া ফেঞ্চিং মাৰি থৈছোঁ, গডপ্ৰুফ ফেঞ্চিং। আৰু সেইফালে আপোনাৰ এডোখৰ বাৰী বেৰি থোৱা আছে, সেইখিনিত ছাগলীখিনি ভৰাই দিওঁ। এতিয়া যিটো ধানৰ বতৰ, খুব দিগদাৰ হ'ব নহ'লে, সেইকাৰণে তাতে ভৰাই দিয়া হয়। পাত যি আছে, দানা আছে, তাতে দি দিওঁ গোটেইখিনি। আৰু আপোনালোকে ভিডিঅ'বিলাক চাই থকাৰ কাৰণে খুব ভাল লাগে, নিপেন্দা চবেই চাই আছে, সেইকাৰণে চবেই কৈ থকাৰ কাৰণে আজি ভিডিঅ' এটা কৰি দিছোঁ। আৰু আপোনালোকে কৈ আছে যে নিজৰ ফাৰ্মখন দেখক। ত' আজি সেইখিনি দেখালোঁ। অলৰেডি এতিয়া 8:30 হৈ গ'ল, অফিচ যাবলৈ হৈছে। চ' গৈ থাকোঁ, ঘৰৰ পৰা গৈ অফিচলৈ ওলাওঁ। আজি ৰাতিপুৱা সময়কণ এনেকৈ পাৰ কৰিলোঁ ইয়াত ফাৰ্মত। খুব ভাল লাগে একচুৱেলি মানে আপোনাৰ এনেকুৱা হয় কথাটো, আপুনি যিখিনি সময় মই ইয়াত পাৰ কৰা হয়, খুব মানে এটা কোৱালিটি টাইম পাৰ কৰাৰ নিচিনা লাগে। নিজৰো ছেটিছফেকশ্যন এটা হয়। ফাৰ্মিং লাইনত আপোনাৰ লাভ লোকচানটো হ'ব, ব্যৱসায় কৰিলেতো লাভ থাকিবই বা লোকচানো থাকিব ব্যৱসায়ত। ৰ'ব 1 ছেকেণ্ড, গাড়ীখনত সোমাই লওঁ। এনেকুৱা হয়, ব্যৱসায় এটাতো লাভ লোকচানটো থাকিবই দিয়কচোন। লাভ হ'ব, কোনোবা বা লোকচান হ'ব। কিন্তু ৱেৰেজ ফাৰ্মত যেতিয়া আহোঁ, যিখিনি সময় যেনেকৈ যায়, এতিয়া 8:30 হ'ল বুলি সঁচাকৈ গম পোৱা নাই। আৰু সেইটো ভাল লাগে মানে। আপুনি ধৰি লওক দেওবাৰ দিনটো যদি আহে নহয়, আপুনি দিনটো কটাবলৈ আপুনি একো বেলেগ চিন্তা কৰিবলগীয়া নহয় মানে একচুৱেলি ফাৰ্মত। আৰু দেউতা
মোৰ দেউতা থাকে, মই যেতিয়া নাথাকোঁ। ধৰি লওক দেউতা ঘৰটো ওচৰতে, ইয়াৰ পৰা ধৰি লওক 150 মিটাৰ মেক্সিমাম হ'ব। চ' দেউতা আহি থাকে প্ৰায়, মানে পিছবেলাটো দেউতা থাকে, মইতো অফিচ যাওঁ, আৰু আগবেলাটো পাৰিলে মই আহোঁ, পাৰিলে দেউতা আহে, এনেকৈ মিলাই থাকোঁ। ল'ৰা দুটা থাকে, আৰু এতিয়া একচুৱেলি থাকিবৰ কাৰণে পাৰ্মানেণ্ট ছেটআপ এটা বনাই আছোঁ আমি নিজে থাকিবৰ কাৰণে। এতিয়া দেউতা নহ'লে মই কোনোবা থাকিম আৰু এনেকৈ মিলাই কিনি। ভাইটি এটাও আছে, সি থাকিব, মিলাই থাকিবলৈ ধুনীয়াকৈ ৰুম এটা বনাই আছোঁ। ফাৰ্মত যিহেতু থাকি নল'লে বস্তুবিলাক অকণমান দেখিছেনো কেনেকুৱা হৈছে। ফাৰ্মত যিটো থাকি নল'লে কি অসুবিধা হয় সেইখিনি আপোনালোকে নিজে গম পাব চাগে, মোৰ ফাৰ্মখন দেখিয়ে গম পাইছে। যিটো ইয়াত মানুহ থাকি লোৱা নহয়, আপোনাৰ লেতেৰা হৈ থাকে, পৰিৱেশটো খুব ভাল হৈ নাথাকে। জন্তুখিনি সিহঁতি ঠিকেই ৰাখে, কিন্তু বাকীখিনি কৰিবলৈ সিহঁতৰ সময় নহয়গৈ। এতিয়া নিজে থাকিলে ধৰি লওক আপুনি এইটো কৰকৈ কৰাই থাকিব পাৰিম কামবিলাক, আৰু নিজে নালাগিলে বস্তুখিনিত। মই আজি 2টা ভিডিঅ' কৰিছোঁ। এটা ভিডিঅ'টো মই নিজৰ ফাৰ্মত ক'ত কি আছে দেখালোঁ, আৰু গাহৰিৰ লগত কেনেকৈ আমি কৰা হয় সেইখিনি বস্তু দেখাইছোঁ। কি কৰিছোঁ গাহৰিৰ লগত, কেনেকৈ গাহৰিবিলাক ৰাখিছোঁ সেইটোৰ ওপৰত। আৰু এনেইতো নৰ্মেলি ছাগলীখিনি আমি এৰি দিওঁ। এতিয়া যিটো ধাননি দেখিছেনে, ধাননি পথাৰ, তো এতিয়াতো এৰি দিব নোৱাৰি, মানুহৰ খুব অসুবিধা হ'ব। ধাননি পথাৰত ধান খাই দিব। চ' বাৰীতে নিজৰ সেই 3খন বাৰী, এইখন ফাৰ্মৰখন বাৰী বুলি ক'লোঁ, পিছফালে এই ফাৰ্মৰ সেইটো চাইডে এখন বাৰী আছে, সেইফালে এখন বাৰী যিখন আছে সেইখন, আৰু এখন এইফালে বাৰীখন যিখন আছে সেইখনত আমি এৰি দিওঁ, পাত আনি দিওঁ। আৰু আজি হাত চাত পূৰা লেতেৰা, পটাছ পানী খুব পটাছ মৰা হ'ল, গাহৰিকেইটাকো অলপ হেৰি কৰা হ'ল, পেলু দৰৱ খোৱালোঁ সিহঁতক। পেলু দৰৱটো খুৱাই লৈছোঁ এইটো কাৰণে যে হেৰি কৰিবৰ কাৰণে, আপোনাৰ যিটো শীত আহিব হৈছে আগতীয়াকৈ পেলু দৰৱ খুৱাই ধুনীয়াকৈ ৰেডি কৰিছোঁ সিহঁতক। চ' ভাল লাগে, আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক। ফাৰ্মখন আজি দেখালোঁ, বেলেগৰ ফাৰ্ম দেখাই থাকোঁ সদায়। আপোনালোকৰ প্ৰশ্ন নিজৰ ফাৰ্ম নাই নেকি বা এনেকুৱা ভাবিব পাৰে, বেলেগৰ সদায় দেখাই আছোঁ। নিজৰখন একচুৱেলি দেখাবলৈ মানে সময়বিলাক নিমিলে, আৰু সেই যিকণ সময় দিয়া হয় ফাৰ্মতে দিয়া হয়, ভিডিঅ'টো মোবাইলটো লৈ থকা নহয়। চ' আজি দিলে সময়, সেইকাৰণে কৰিলোঁ ভিডিঅ'টো। চ' চাই থাকিব আপোনালোকে, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। চবেই কি হয়, মোৰ ভিডিঅ'বিলাক সকলোৱে চায়, ভিউজো ভাল আহে, কিন্তু ছাবস্ক্ৰাইব কৰিব পাহৰি যায়। আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল বটনটো দবাই দিব, যোনে যোনে চাই আছে। তো মই তেতিয়া একচুৱেলি ছাবস্ক্ৰাইবাৰটো বাঢ়িব, আৰু ছাবস্ক্ৰাইবাৰ বাঢ়িলে দিয়কচোন ভাল লাগে মনটো। ডেইলি ছাবস্ক্ৰাইবাৰবিলাক বাঢ়ি থাকিলে মনটো ভাল লাগে। আপোনালোকে ভিডিঅ'টো খুব চাই, সকলোৱে চায়, কিন্তু ছাবস্ক্ৰাইব কৰিব পাহৰি যায়। ছাবস্ক্ৰাইব কৰি দিব। ফাৰ্মিং ভিডিঅ' বুলি অকল ফাৰ্মিং ভিডিঅ' নহয় কিন্তু ইয়াতে আপুনি ইণ্ডাষ্ট্ৰিয়েল ভিডিঅ' পাব, যিকোনো ধৰি লওক কিবা বিজনেছ আইডিয়াছ, নতুন কিবা আইডিয়া, বা কেনেকৈ আৰম্ভ কৰিব লাগে, কেনেকৈ ষ্টাৰ্টআপ কৰিব লাগে, গোটেই যিমানখিনি মই যিখিনি দেখিছোঁ সেইখিনি ওপৰতে মই দিওঁ। প্লাছ পাৰ্চনেল ব্লগো দিওঁ, পাৰ্চনেল ব্লগখিনি অলপ দিয়া হয়, যিখিনি ক'ৰবালৈ গৈছোঁ ধৰি লওক সেইখিনি দেখাবলৈ। ফাৰ্মিংটো দিওঁ। চ' গোটেইখিনি এটা দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, যাতে কিবা এটা আভাস দিব পাৰোঁ যে কেনেকৈনো বাকীবিলাক মানুহে কাম কৰি আছে, কেনেকৈনো মানুহে কৰি আছে, চাকৰিৰ লগতে সময় মিলাই কেনেকৈ কৰি আছে, নিবনুৱা ল'ৰা এজনে কেনেকৈ নিজে কৰি পিনি আগবাঢ়িবলৈ বিচাৰিছে, সেইখিনিৰ ওপৰতে দিওঁ। চ' আপোনালোকে চাই ভাল লাগে গোটেইখিনি। আৰু ঠিক আছে, এতিয়া অফিচ যাব হ'ল, বাই বাই। ফাৰ্মৰ পৰা আহি পোৱাৰ পিছতে এটা মেইন দায়িত্ব হ'ল মানুহজনীক স্কুলত থোৱা আৰু ল'ৰাক স্কুলত থোৱা। হ'বই আৰু 8:30 আহিব কৈছিলে, অকণমান দেৰি হ'ল। ফাৰ্মৰ পৰা অহাৰ পিছতে মেইন দায়িত্ব হ'ল মানুহজনী আৰু ল'ৰাটো, সৰু ল'ৰাটো, তাক মই স্কুলত থোৱা। কিবা ক'বা? তোমাৰ স্কুলৰ নাম কি? বঢ়িয়া। ই খোজ প্লে স্কুলত পঢ়ে। তাৰপিছত মোৰ মানুহজনীয়ে তাতেই কৰে। সেয়া কোৱা ৰাতিপুৱা নোকোৱা একো। তো ভিডিঅ' থৈ আহোঁ। ভিডিঅ'টো এনেকৈয়ে আজি এৰিছোঁ ইয়াতে। অফিচলৈ ওলাব হ'ল, 9টা বাজিব হ'ল, 9টা 10 মিনিট আছে। চ' যাওঁ। বাই বাই তেতিয়া ভাইটি।